নাৰী দিৱসৰ শুভেচ্ছা জনাই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ প্ৰণৱ স্নিগ্ধ জোনাকৰ এটি কবিতা। কবিতাৰ শিৰোনাম নাৰী, পাঠ বৰষা গগৈ। নাৰীৰ গৰ্ভতে ফুল হৈ ফুলা, নাৰী তুমি সঁচাকৈ অনন্যা। মৰমৰ পৰি হৈ দেউতাৰ আঙুলিত ধৰা, কেতিয়াবা মাৰ আঁচল ধৰি লাজুকী বনৰ দৰে লুকুৱা, আৰু চুপ দিলে ফুলি উঠি বিলাই দিয়া হাঁহিৰ সঁফুৰা। কোনো অচিনাকি ঘৰৰ লগত সম্বন্ধ কৰি কণমানিৰ স্মৃতি ৰোমন্থন কৰি গুচি যোৱা তুমি বসুন্ধৰা। নাৰী তুমি সঁচাকৈ অনন্যা। নাৰী তুমি মহান সৃষ্টিৰ এক অপূৰ্ব বৰদান। নাৰী ৰূপে সৃষ্টিত তোমাৰেই অপাৰ অৱদান। নাৰী তুমিয়েই আখ্যা পোৱা মাতৃ, তোমাৰ গৰ্ভতে ফুল হৈ ফুলিল সন্তান। তুমি অৰ্ধাকাশ, তুমি আদি, তুমি অন্ত। ধৈৰ্যৰ প্ৰতীক ৰূপে নিজকে কৰিব পাৰা শান্ত। তোমাৰেই সৃষ্টিত ভিন্ন পূজন, তোমাৰ মহিমাই অপাৰ। তুমি অপাৰ গুণী কৰ্মকাৰ। তুমিয়েই ধৈৰ্য, তুমিয়েই আদিশক্তি। তোমাৰ সাহসতেই কুশলে থাকে এখন বিশাল সংসাৰ।